আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডফ্ৰিজ এক্সপাৰ্ট অৰিজিনেল। নয়নাৰ কথা বহুত ভাবিলোঁ। ভাব ভাব, ইমান মৰম লগা ছোৱালী এজনী, ইমান মৰম লগা ছোৱালী এজনীৰ জীৱনটো ধ্বংস কৰাৰ অধিকাৰ জানো মোৰ আছে। এই আকাশ, তয়ো মানে সেই ব্লেক এণ্ড হোৱাইট যুগৰ প্ৰেমৰ সপোন দেখি দেখি একেবাৰে টেঙাই আছ দেই। বাপু, প্ৰেম প্ৰেমেই। ঐ, ইয়াক বোলে সেইখিনিতে মানুহতে লগ পাই কিবা কিবি সুধিছে, আমাৰ ঘৰত কোন কোন থাকে, কি কথা এইবোৰ। জেমছ, হা, মই ঠিকেই অনুমান কৰিছিলোঁ, সি নিশ্চয় তোকে বিচাৰি আহিছে। অ', সেইটোৱেই মানে তোমাক অপহৰণ কৰা ল'ৰাটো। চে, কথাটো মোৰ ভাবিবলৈ নহ'ল নহয়। ঐ ৰেখা, তই কিন্তু ইয়াক বৰ বিশ্বাসত নল'বি। মনে মন থাক না, কিনো হাংগামা কৰ। হ'ব, হাংগামা হ'ব, এই জেমছক চুকাই লৈছো তো। প্লিজ, হুলস্থুল নকৰিবচোন। তোৰ এই বন্দুকলে ভয় কৰা মানুহ মই নহয়। আরে, আগতে বিচরাহেতেন তোর কথা মই পুলিশক আগতে কই দিলোহেতেন। আরে মার, মার না। ফারমান, ফারমান উড়াইছো সিঙ্গারু। আকাশ, রেখার লগত যদি তোর একোই নাই, তেনেহলে তাই তোর ঘরলে আনি লুকুয়াই রাখিছ কিয়? ঐ, মুখ সম্ভালি কথা কবি। প্ৰকাশ, কি হ'ল, ডাঙৰকৈ কিবা কোৱা শুনিলো, সমস্যা আছে নেকি? সমস্যা এটা হৈছে, আপুনি টেনচন ল'ব নালাগে। কি হৈছে কোৱাচোন? জেমছ বোলা ল'ৰাজন আহিছিল, মানে ৰেখাক যোনে কিডনেপ কৰিছিল সেই ল'ৰাজন, সি আহি আকাশৰ সৈতে কাজিয়া কৰিছে। এতিয়া ৰেখা কলৈ গ'ল? ৰেখা আহি আছে, আপুনি চিন্তা কৰিব নালাগে। ৰেখাই মাত্ৰ আকাশক কিবা বেয়াকৈ কৈছে। কি? অঁ অঁ, তেওঁলোক আহিছে, কাজিয়া পেচাল হৈছেতো, আপুনি একো ক'ব নালাগে, এই বিষয়ত মই ৰেখাৰ সৈতে কথা পাতিম। আপুনি অলপ ভিতৰলৈ যাওকচোন। ৰেখা, কিবা ডাঙৰ সমস্যা হৈছে নহয় জানো? আমি জেমছৰ ওপৰত বেছি বিশ্বাস কৰি থকা হোৱা নাই নে? সি কিন্তু ইয়াতকৈ ডাঙৰ সমস্যাৰ সৃষ্টি কৰিব দেই, কৈ থলোঁ। হ'ব, এতিয়া এইবোৰ কথা ইয়াত পাতি থাকিব নালাগে, ব'লা ভিতৰলৈ যাওঁ। আৰু ৰেখা, তোমাৰ সৈতে মোৰ কেইটামান ইম্পৰ্টেণ্ট কথা পাতিবলগীয়া আছিল, ব'লা। ঠিক আছে। এইবোৰ মানে কি হ'বলৈ গৈ আছে নহয়, একো ধৰিব পৰা নাই। জেমছে আকাশক ইমান বেয়াকৈ গালি পাৰিছে, তাৰপিছত তুমি সকলোৰে সন্মুখত আকাশক তেনেকৈ নকলে নহয়নে? চোৱা, আকাশক মোৰ পাৰ্চনেল কথাত মাত মাতিবলৈ মানা কৰিছো মাত্ৰ। আকাশে কিন্তু তোমাক কেতিয়াও অন্যায় কৰিব খোজা নাই। খোজা নাই, কিন্তু তেওঁক মোৰ প্ৰব্লেমবিলাকৰ মাজত সোমোৱাই ল'ব মই নিবিচাৰোঁ। তুমি তেনেকৈ ক'লেও জেমছে কিন্তু আকাশক মাজ ৰাস্তাত বেয়া ব্যৱহাৰ কৰিছে। ভৱিষ্যতে যাতে তেনেকুৱা একো নহয়, মই তাৰ ব্যৱস্থাহে কৰিব খুজিছোঁ। ৰেখা, তোৰ হৈছে কি? সেয়া, তুমি আকৌ একেখিনি কথাকে কৈ মোৰ মাথাটো গৰম নকৰিবা। মোৰ বোধেৰে তাই আকাশক সি কিবা কৰে বুলি এই তাৰ লগত কোনো সম্পৰ্ক নথকাৰ প্ৰমাণ কৰিবলৈকে এনেকুৱা কৰিছে। আকাশে কিন্তু যথেষ্ট আঘাত পাইছে। পাবইতো, ইমানখিনি কৰিছে তেওঁলোকে তাইৰ বাবে, বৌয়েও কথাটো বৰ বেয়া পাইছে। মাক আপুনি কথাটো বুজাই ক'ব, আকাশক গালি পৰা দেখি মায়ে খঙেই কৰিছিল, মইহে ভিতৰলৈ আহিব ক'লোঁ, লগতে কথাটো ৰেখাকো বুজাই ক'ব। মই বাৰু তাইক ক'ম, কিন্তু মোৰ অনুমান হৈছে তাই আকাশৰ লগত কোনো সম্পৰ্ক ৰক্ষা কৰিব খোজা নাই, আৰু সেইটো এইকাৰণেই কৰিছে যে তাই আকাশক তাৰ পৰা বচাব খুজিছে। ঠিক আছে, মই আহিছোঁ, এবাৰ আকাশৰ ওচৰৰ পৰা আহোঁগৈ। ঠিক আছে।
কি হল? তই মনে মনে আহি ৰৈ আছ যে? নহয় মা, মই মানে তোমাক কথা এটাহে ক'ব খুজিছিলো। ক' আকৌ। এই যে নয়না, কি হল নয়নাৰ? তেওঁৰ নাম্বাৰটো দিয়াচোন, তোমাৰ হাতত আছেতো। আছে, তই কথা পাতিব খুজিছ নেকি? কিয়, তোমালোকে কথা পাতিলে বেয়া পাবা নেকি? ধেত, আমি একো কিয় বেয়া পাওঁ? তাকেইতো, সকলোৱে ভাল পোৱাটো ময়ো বিচাৰোঁ। কিন্তু তই ইমান গহীনহে কথাবোৰ কৈছ যে। কিয়, আগতে মই চঞ্চল আছিলো জানো? নহয়, মানে মই ক'ব খুজিছো তই তাইক লৈ অসুখী নহয়তো। তেওঁ বহুত ভাল ছোৱালী, তাতে তোমালোকেও তেওঁক পচন্দ কৰিছা, তাত মই অসুখী হোৱাৰ কি কাৰণ থাকিব পাৰে? হওক দে, তোৰ যে পচন্দ হৈছে, তাৰ যে তোক ভাল লাগিছে, সেইটো মই সেইদিনাই লক্ষ্য কৰিছিলোঁ। কিন্তু তোৰ পৰা ইমান সোনকালে এনেকুৱা ৰেছপঞ্চ পাম বুলিহে ভবা নাছিলোঁ। এতিয়া পালা যেতিয়া নিশ্চয় সুখী, দিয়াচোন নাম্বাৰটো দিয়া। ৰহ, ল 94353। মামা চাহ লোৱা। দে। নয়না, কোৱা। মই তোক কথা এটা সুধো। সুধা। এই মানুহৰ মৌলিক প্ৰয়োজন কি? মামা, তুমি কি মই ক্লাছ ছিক্সত পঢ়ি আছো বুলি ভাবিছা নেকি? এইয়া তোদা পইণ্ট, উত্তৰটো নিদিয় কিয়? অন্ন বস্ত্ৰ বাসস্থান। শুদ্ধ উত্তৰ। তাৰপিছত মানুহৰ বাবে আটাইতকৈ প্ৰয়োজনীয় কথাটো কি হ'ল? পৰিয়াল। যিটো তোমাৰ নহ'লে সেইবুলি তোৰো নহ'ব, সেইটোতো নহয়। মই সময় থাকোঁতেই সময়ৰ কাম কৰিব খুজিছোঁ। বাৰু তই কচোন, তোৰ আকাশক কেনে লাগিছে? মামা, তুমিও যে কি কথাবোৰ সুধি থাকা নহয়। নাপাবি, মইনো বিচাৰিলো কেতিয়া? নহয় অ, এই গুৱাহাটী মহানগৰীতহে নালাগে, সমগ্ৰ অসমত বিচাৰি ঘূৰি ফুৰিলেও তাৰ সমান ভাল ল'ৰা এটা তই নাপাবি। মই তেওঁক ভালদৰে জানো মামা, কাৰণ তেওঁ মোৰ ফেভৰেট ছিংগাৰ। অকল গানতহেনে, দেখাই শুনায়ে স্বভাৱে চৰিত্ৰই ইমান অমাৰিক ল'ৰা কেইটা পাবি? ঐ, তাৰ ব্যৱহাৰ দেখিছ, একেবাৰে মাটিহেন। আকাশ নাম যেনে, তাৰ অন্তৰখনো তেনে বিশাল। হ'ব, তুমি এতিয়া ইমানকৈ গুণ গাব নালাগে, মই জানো নহয় তোমাক। একো স্বাৰ্থ নাই অ মোৰ, বুজিছ? মাত্ৰ ক'ব খুজিছো ল'ৰাটো বৰ ভাল। ইয়াৰ আগতে যে মৌলিক প্ৰয়োজনৰ কথা কৈছিলা, তাৰ মানে সংসাৰ গঢ়াৰ কথা কৈছা? এৰাও, এই চৌধুৰী মোৰ বাল্য বন্ধু, তেওঁ ল'ৰাটোৰ সতে তোৰ জোৱাখন পাতি দিব পাৰিলে মোৰ মনটোৱে বৰ সুখ পাব। তয়ো একেবাৰে ৰাজৰাণীৰ দৰে থাকিব পাৰিবি। অৱশ্যে তোৰ মুখৰ যাৱৰ দিনৰ কুঁৱলী ফালি অহা বেলিটোৰ দৰে হাঁহিটো দেখিয়ে মই বুজিব পাৰিছো তোৰ আপত্তি নাথাকিব। হেল্ল', হয়, অ' কওকচোন। ৰেখাই বাৰু এনেকুৱা কিয় কৰি আছে? নিজৰ জীৱনটো কিমান জটিলতাৰ মাজলৈ কিয় ঠেলি দিছে? তাই এনেকুৱা কিয় কৰি আছে মই একো ধৰিবই পৰা নাই। আকাশো এনেকুৱা কিয় কৰি আছে মই একো ধৰিবই পৰা নাই। সি মাকৰ পৰা নয়নাৰ নাম্বাৰটো বিচাৰিবলৈ গৈছে। আকাশে ৰেখাক বহুত গভীৰভাৱে ভাল পায়, সেইকাৰণে হয়তো সি আজি তাইৰ কথাত বহুত আঘাত পাইছে। ৰেখাই বাৰু কথাবোৰ এনেকৈ ভাবি এনেকুৱা কৰি আছে নেকি? কেনেকৈ? হয় মানে, তাই নিজকে আকাশৰ বাবে উপযোগী বুলি নাভাবে, বা তাই জীৱনত কাকো ক'ব নোৱাৰা কিবা দাগ, মানে মই ক'ব খুজিছোঁ। বুজিছোঁ, তাইক কোনোবাই জবৰদস্তি কৰি তাই সতীত্বত আঘাত আনিছে, তাকেই ক'ব খুজিছাতো। ভগৱানে নকৰক তেনেকুৱা কিবা এটা হওক, নহ'লেতো তাই এনেকুৱা ছোৱালী নহয়। অলপ আগতে তাই মোকো বহুত বেয়াকৈ গালি পাৰিছে জানো। মই একো বুজিয়ে পোৱা নাই, তাইতো আমাৰ পৰা একো নুলুকোৱা যেনো লাগে। শুনা পাইছা? অ' ছৰি, মই তোমাক এনেকৈ আমনি কৰাৰ বাবে, একচুৱেলি মোৰ তোমাৰ লগত কিছুমান বিশেষ কথা পাতিব লগা আছিল। তুমি আমনি পোৱা নাইতো? নাই নাই, আমনি কিয় পাম?
সেইদিনা আপোনাৰ লগত কথা পাতি বিৰাট ভাল লাগিল। আৰু আপুনি যে ইমান ডাঙৰ সিংগাৰজনে মোলৈ ফোন কৰিছে মোৰ যে একেবাৰে বিশ্বাসেই হোৱা নাই। একচুৱেলি মই তুমি ভবাৰ দৰে ইমান ডাঙৰ মানুহ নহয়, আৰু আমি বিশ্বাস কৰা বা নকৰাৰ ওপৰত সকলো কথা নিৰ্ভৰ নকৰে। মই অতি সোনকালে তোমাক লগ পাব বিচাৰোঁ। কেতিয়া? কালিলৈকে, যদি তোমাৰ বিশেষ অসুবিধা নহয়। নাই নাই, মই মোৰ টাইমটো মেনেজ কৰি ল'ম। আপুনি মাত্ৰ কওক মই আপোনাক ক'ত লগ কৰিব লাগে। নহ'লে আপুনি এটা কাম কৰিব পাৰে, মামা ইয়াতে আছে, আপুনি ইচ্ছা কৰিলে আমাৰ ঘৰলৈও আহিব পাৰে। মই তোমাক ফোন কৰিম, এতিয়া ৰাখোঁ, বাই। ঠিক আছে, বাই। আকাশ দাই ফোন কৰিছিল। কি কৈছে আকাশে? আকাশ দাই কিবা কথাত লগ কৰিব বিচাৰিছে মোক। ৰেখাই আমাৰ ঘৰত বহুত হাল্লা কৰিলে, ইচ্ছা কৰা হ'লে তাইক সেইদিনাই উলিয়াই দিব পাৰিলোহেঁতেন, আৰু কোনেও গমেই নাপালেহেঁতেন। কিন্তু কিয় উলিয়াই নিদিলোঁ জান? কাৰণ ৰেখাক তই ভাল পাৱ। তোক লগ পাব বিচাৰোঁতেও তই মোক লগ পাব বিচৰা নাছিলি, কাৰণ তই ভাবিছিলি যে মই তোৰ কিবা অনিষ্ট কৰোঁ নেকি। মোক কিয় লগ পাব বিচাৰিছিল সেইটো কওক। চা, তই যি বুলিয়েই নাভাব কিয়, আমি কিন্তু তোক এতিয়াও শত্ৰু বুলি ভাবিব পৰা নাই। পাপাই তোক লগ পাব বিচাৰি আছে। মই আগৰ চব বেয়া কাম বাদ দিছো ৰেখাৰ কাৰণে। ৰেখাৰ নাম মুখলৈও নানিবি। মই জানো ৰেখাক তই ভাল পাৱ, তাইৰ প্ৰেমত পৰিলি। পৰিছো, কি ভুল কৰিছো? এই সামান্য কথাটো তই যদি মোক আগতেই কলিহেঁতেন আজি এনেকুৱা পৰ্যায়তে হ'বলৈ নাপালেহেঁতেন। চাহ, মই ফিল কৰিছোঁ তই তাইক ভাল পাৱ, আৰু মই জনা হ'লে বাৰু বাদ দে, যি হ'লটো হৈয়ে গ'ল। এতিয়া তই যিহেতু তাইক ভালেই পাৱ, আমিও কথা দিলোঁ তাইক আৰু আমি কেতিয়াও একো অনিষ্ট নকৰোঁ। আচ্ছা আচ্ছা, তাই জানো তোক ভাল পায়? তাই মোক বেয়া মানুহ বুলি ভাবে, আৰু সেইকাৰণে মই সব বেয়া কাম বাদ দিছো। তাই মোক ভাল পাবই লাগিব। তই তাইক পাবি। তোক আৰু এটা কথা কম, যদিও তই আমাক শত্ৰু বুলি ভাবি আছ, আচলতে আমিবোৰ তোৰ কিন্তু শত্ৰু নহয়। ৰেখাই আমাৰ ঘৰত বহুত হাল্লা কৰিলে, ইচ্ছা কৰা হ'লে তাইক সেইদিনাই উলিয়াই দিব পাৰিলোহেঁতেন, আৰু কোনেও গমেই নাপালেহেঁতেন। কিন্তু কিয় উলিয়াই নিদিলোঁ জান? কাৰণ ৰেখাক তই ভাল পাৱ। এটা প্লেনিং কৰিব লাগিব যাতে ৰেখা তোৰ হয়। তোক পাপাই ৰেখাক গুলিয়াই মাৰিবলৈ নিদিয়ে, কিন্তু ৰেখাকোতো তই পাব লাগিব। তই এবাৰ পাপাক লগ কৰ, তেওঁ তোক বেয়া পাই থকা নাই। আৰে, নিজৰ মানুহে সামান্য কিবা ভুল কৰিলে শত্ৰু বুলি ভাবি থাকিব পাৰি জানো? পাপাই তোক লগ পাব বিচাৰিছে, তই পাবি নহয়? মই চিন্তা কৰি চাওঁ, মই ফোন কৰিম। মই জানো তই
ৰাইট ডিচিশ্যনেই ল'বি। ফোন কৰিবি, এনেকৈ পুলিচৰ পৰা পলাই আৰু কিমান ফুৰিবি? আহোঁ কথাষাৰ ভাবিবি। আৰে কি হ'ল, নক কিয়? চাইছো তোক, বহুদিনৰ মূৰত লগ পাইছো যে। মই ইয়াত থকা বুলি কেনেকৈ গম পালি? মই যাৰ পৰা গম পাবলৈকে পাইছো, তোৰ সেইবোৰ দৰকাৰ নাই নহয়। কিবা ক'বলগীয়া আছে যদি ক, মোৰ হাতত সময় নাই। আৰু এটা কথা, কিছুমান অপ্ৰয়োজনীয় কথা কৈ মোৰ মূৰটো নষ্ট নকৰিবি। মই তোক যি ক'ব লাগে সেইখিনি ক'মেই, যেনেকৈ হওক যেতিয়াই হওক। মই ভাবোঁ ইয়াত তেনেকৈ কথা পতাতকৈ আমি বেলেগত কথা পাতোঁ, তোৰো সুবিধা আৰু মোৰো সুবিধা হ'ব। বল। তাই এতিয়াও তোৰ নামৰ সেন্দুৰ লৈ আছে। মুচি পেলাবলৈ দিয়ে তাইক সেইবোৰ। ক'লে নি আছো মোক, গৈ থাকচোন বাৰু অলপ আগত। বল, তাত বহি লওঁ। কি ক'ব লগা আছে নক কিয়? তোৰ মনত আছেনে, তই যেতিয়া সৰু আছিলি তই বহুত সৰু সৰু কথাত জেদ ধৰিছিলি। আমাৰ গাঁৱৰ ঘৰৰ ওচৰত আছিল যে ৰাজু খুৰা, তেওঁ যে এখন স্কুটাৰ আছিল, সেইখনততো আমি উঠা দূৰৰে কথা, চুবলৈকে নিদিছিল। আৰু তেতিয়া তই খুব কান্দিছিলি, তাকে দেখি মই তোক চুচৰা গাড়ীখনত উঠাই খুব ঘূৰাই ফুৰাইছিলোঁ। আৰু এতিয়া তই সেই টনা গাড়ীৰ ড্ৰাইভিঙৰ মূল্য বিচাৰি মোৰ ওচৰলৈ অহা নাইতো? মূল্য? তই যেতিয়া লগৰ ল'ৰা ছোৱালীৰ লগত কাজিয়া কৰিছিলি, কিবা দুষ্টালি কৰিছিলি, আৰু দেউতাই যেতিয়া তোক মাৰিবলৈ খেদিছিল, মই তোক বচাবলৈ নিজে মাৰ খাইছিলোঁ। চা, এতিয়া তোৰ এই ফাল্টু লেকচাৰবিলাক শুনি থাকিবলৈ মোৰ ইমান ধৈৰ্য নাই আৰু সময়ো নাই। জানো সময় তোৰ বাবে অমূল্য, কিন্তু মই যি দেখিছোঁ, সময়ক হাতৰ মুঠিত ৰাখিবলৈ তই দৌৰি ফুৰিছ হয়, কিন্তু সেই সময়বোৰেই তোৰ হাতৰ আঙুলিৰ ভাগেৰে সৰি সৰি পৰিছে। আৰু এতিয়া তই সেইবোৰ বুটলি মোক দিবলৈ আহিছ? তই ধনী হোৱাৰ আশাত কিমান যে নিষ্কিন হৈ পৰিছ, সেয়া বাৰু ভবা নাইনে? মনে মনে থাক, তই এতিয়া মোক বুজাবলৈ আহিছ, মোক। তই বহুত ডাঙৰ মানুহ হলি, তোৰ সন্মুখত মোৰ নিজকে অচল টকা যেন লাগিছে। তোৰ এবাৰো জানিবলৈ মন যোৱা নাছিলনে মই কিয় নোহোৱা হৈছিলো, ক'ত আছিলো, কেনেকৈ আছিলো? আৰে মোৰ নিজৰে ইমানবোৰ সমস্যা হয় দে, আনৰ খবৰ ল'বলৈ তোৰ সময় ক'ত, সেইবোৰ বাদ দে। এতিয়া তই মোক এটা কথা কচোন, তই নিজৰ ডিঙিৰ পৰা বিপদ আঁতৰাবলৈ মাক বৃদ্ধাশ্ৰমত থ'ব বিচাৰিছিলি, কিন্তু ৰশ্মি? সেইটো মোৰ প্ৰাইভেট কথা। কেনেকৈ তোৰ প্ৰাইভেট কথা হ'ল? হা, এজনী ছোৱালীৰ জীৱনটো তোৰ নিজৰ সৈতে সাঙুৰি তাইৰ জীৱনৰ ওপৰত, ভৱিষ্যতৰ ওপৰত তই মৰণা কিয় মাৰি আছ? তাইৰ জীৱনটো ধ্বংস কৰাৰ তই অধিকাৰ ক'ত পালি? মই ইয়াত তোৰ গৰম কথা শুনিবলৈ অহা নাই। নিজৰ লিমিটত থাকি কথা কবি, আৰু মোৰ পাৰ্চনেল লাইফৰ মাজত
অনাহকত সোমাবলৈ চেষ্টা নকৰিবি। লিমিট তইহে ক্ৰছ কৰিছ। তই জাননে তাই এতিয়া আমাৰ ঘৰত আছে, মাৰ সৈতে, মোৰ সৈতে। তাই মোৰ বোৱাৰী হৈ তোৰ অধিকাৰ লৈ আছে, গতিকে নিশ্চয় তোক ইমানখিনি কথা কোৱাৰ অধিকাৰো মোৰ আছে। কি কৰি আছে তাই তাত? তাৰ প্ৰতি ইমান তৰত দেখুৱাৰ প্ৰয়োজন কি? উলিয়াই দে তাই। তাইৰ লগত মোৰ কোনো ধৰণৰ সম্পৰ্ক নাই। তাই এতিয়াও তোৰ নামৰ সেন্দুৰ লৈ আছে। মুচি পেলাবলৈ দে তাইক সেইবোৰ। প্ৰথমতে বাইৰক কেনেকৈ কথা ক'ব লাগে সেইটো শিক। ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমূল, দ্য টেষ্ট অৱ ইণ্ডিয়া, টিভিএছ আপাচী আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।